ভাৰতবৰ্ষত প্ৰতি ডেৰ মিনিটত এজন, প্ৰতিদিনত এহেজাৰ, বছৰত 4,00,000 লোক যক্ষ্মা ৰোগত মৃত্যুমুখত পৰে। প্ৰতি মিনিটত 4 জন, প্ৰতিদিনে 5,000 গৰাকী আৰু প্ৰতি বছৰত 20,00,000 লোক যক্ষ্মা ৰোগত আক্ৰান্ত হয়। চিকিৎসা নোলোৱা বা আধাতে চিকিৎসা সামৰা এজন যক্ষ্মা ৰোগীয়ে বছৰত 5 গৰাকীলৈ এই ৰোগ বিয়পাব পাৰে। এই ৰোগে ভাৰতত এক সমস্যা হিচাপে চিহ্নিত হৈছে। সেয়েহে এই ৰোগৰ সজাগতাৰ বাবে সোমবাৰে গোলাঘাটৰ ডক্টৰছ ক্লাবত এক অতি গুৰুত্বপূৰ্ণ কাৰ্যসূচী সম্পন্ন হয়। জিলা যক্ষ্মা ৰোগ নিয়ন্ত্ৰণ সমিতি, জিলা এইডছ নিয়ন্ত্ৰণ কণ্ট্ৰল ছচাইটি, আইন সেৱা প্ৰাধিকৰণ আৰু স্বেচ্ছাসেৱী সংগঠন ৰন্ধিয়া য়ুথ চেণ্টাৰৰ উদ্যোগত কোভিড-19 প্ৰট'কল মানি টিবি আৰু যক্ষ্মা ৰোগত ভোগাসকলেও এক কেনেদৰে এইডছ মুক্ত হ'ব পাৰে সেই বিষয়ে আলোচনা কৰা হয়। জিলা আইন সেৱা প্ৰাধিকাৰী নাৰায়ণ কুৰিয়ে সঞ্চালনা কৰা সভাত মুখ্য অতিথিৰূপে হীৰেণ শইকীয়া, ডক্টৰ ৰঞ্জিত হাজৰিকা, ডক্টৰ সুনীতা একা, পাপৰি বৰা, কল্পনা দেৱী, পাৰ্থপ্ৰতিম শৰ্মা, পাৰ্বিন ৰহমান, ৰন্ধিয়া প্ৰকল্পৰ সঞ্চালক বনি ভৰালী, আৰ হিচাপ ৰক্ষক ৰোহন জেনা, কাউঞ্চিলাৰ জিতামণি কলিতা, লিপি বৰা আদি উপস্থিত থাকে। এই অনুষ্ঠানতে কেইবাগৰাকীক এইচ আই ভি আৰু টি বি ৰোগৰ স্কেনিং কৰা হয়। উপস্থিত ডি এল এছৰ ছেক্ৰেটেৰী নাৰায়ণ কুৰি ছাৰ, উপস্থিত এছ ডি এম অ' ডক্টৰ ৰঞ্জিত হাজৰিকা, মোৰ এইডছ ডিপাৰ্টমেণ্টৰ পৰা অহা আমাৰ সন্মানীয় কাউঞ্চিলাৰ বাইদেউ কল্পনা বাইদেউ আৰু লগতে পাপৰি বৰা বাইদেউ, আপোনালোকক সকলোকে আদৰ সম্ভাষণ আৰু আদৰণি জনাইছোঁ। আপোনালোকে সকলোৱে জানে যে আজি আপোনালোকক ইয়াত কিহৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ। আপোনালোকে সকলোৱে জানে যে টি ভি জন আন্দোলন যিটো আঁচনি বা আমাৰ প্ৰগ্ৰাম চলি আছে, সেই প্ৰগ্ৰামটোত আমি এইচ আই ভি বা এইডছ ৰোগৰ মানে সজাগতা কৰিবলৈ আমাৰ নিৰ্দেশ মৰ্মে আজি আপোনালোকক ইয়াত আমি আমন্ত্ৰণ কৰি আনিছোঁ। আপোনালোকে সকলোৱে জানে টি ভি যেনেকৈ এটা মানে এটা ব্যাধি যিটোৱে মানে আমাৰ বেছি সংঘাত সৃষ্টি কৰিব আমাৰ সমাজত, ই ক'ভিডতকৈ মাৰাত্মক ৰোগ ৰূপ ল'ব যদিহে আমি ইয়াক সজাগ ৰাইজক নকৰোঁ। আৰু তেনেকৈ টি ভি অতি আৱশ্যক আমাৰ সমাজত সচেতন কৰিবলগীয়া আছে বুলি আমি অনুভৱ কৰিছোঁ। আজি আমাৰ বিভিন্ন বক্তাই ইয়াৰ ওপৰত বিভিন্ন কৰিব। আপোনালোকে সকলোৱে জানে যে টি ভিটো ৰবাৰ্ট কক্সে 1882 খ্ৰীষ্টাব্দতে চনতে আৱিষ্কাৰ কৰিছিল, কিন্তু আজি পৰ্যন্ত আমি এই ৰোগটো আমাৰ সমাজৰ পৰা নিৰ্মূল কৰিব নোৱাৰিলোঁ। লগতে এই টি ভি ডিপাৰ্টমেণ্টৰ এইডছ ৰোগটো এটা মানে মুখ্য ভূমিকা মানে গ্ৰহণ কৰিছে, কাৰণ এই ৰোগীক চিকিৎসা কৰোঁতে আমি যে মুক্ত কৰিব নোৱাৰোঁ বা আমি তেওঁলোকক সুস্থ কৰি তুলিব নোৱাৰোঁ যদিহে আমি তেওঁলোকৰ স্ক্ৰিনিং যিটো আছে, তেওঁলোকৰ যদি লগতে এইচ আই ভিটো আছে বা এইডছ ৰোগত ভুক্তভোগী আছে, তেতিয়াহ'লে এইটো কেতিয়াও সোনকালে ভাল নহয় বা আমি তেওঁলোকক সুস্থ বা টি ভি নিৰ্মূল কৰাত আমাৰ ব্যাঘাত আছে। কাৰণ টি ভি আৰু এইডছ দুয়োটাতে মানুহৰ যিটো বেমাৰ প্ৰতিৰোধ কৰাৰ ক্ষমতাটো হ্ৰাস হয়। সেইবাবে যিসকল এইডছত ভুক্তভোগী আছে বা এইচ আই ভি ইনফেকশ্যন আছে তেওঁলোকৰো টি ভি হোৱা আমি পাইছোঁ, আৰু যিসকল টি ভি ৰোগত ভুগি থাকে তেওঁলোককো এইডছ উল্টাকে আমি তেওঁলোকৰ দেহত আমি পাইছোঁ। সেইকাৰণে দুয়োটাই একেলগে ভাই ভনীৰ নিচিনাকৈ আমাৰ এই বিভাগটোত আমি তেওঁলোকৰ চিকিৎসা কৰি আছোঁ, আৰু ৰাইজক আমি আজি সজাগ কৰিব বিচাৰিছোঁ এই ৰোগটো কি সেইটো বিতংভাৱে জনাব বিচাৰিছোঁ। আৰু আজি এই সভাখন এইকাৰণে অনুষ্ঠিত কৰা হৈছে, বক্তব্য সামৰণি কৰিছোঁ। ধন্যবাদ। ক'বলগীয়া গোটেই কথাখিনি মন মুকলিকৈ ক'ব, মই কিন্তু ছ'চাইটিত আপুনি কিনি ক'লে একো কৰি ফুৰিব, দ্বিতীয় চতুৰ্থ ব্যক্তিক মই কৰি ফুৰিব নোৱাৰিম, সেইটো আইনী কথাটো ইতিমধ্যে কোৱা হৈ গৈছে। এই বস্তুটো আমাৰ দৰকাৰী, সেইকাৰণে
আমি এতিয়াও দেখিছোঁ ভিতৰৰ ঠাইবিলাকত মই বেলেগ কথা এটা টানি আনি উদাহৰণটো ইয়াৰ লগত সম্পৰ্ক নাথাকিলেও কাৰণ আমি আমি কি হৈ আছোঁ তাৰমানে এতিয়াও অন্ধবিশ্বাসৰ কাৰণে আমি ক'ত ক'ত আছোঁগৈ চৰাইদেউ জিলাৰ চাপৰাই নেকি এটা বাগানত ছয় নম্বৰ সন্তানটো ছোৱালী দেউতাক আৰু এজন কালী সাধকে বলি দিছে ঘটনাই ছয় নম্বৰ ছোৱালীজনী বলি দিলে আপোনালোকে গম পালি নাই কথা আৰু এজন কালী সাধক তথাকথিত কালী সাধক স্বকল কালী সাধক তেওঁলোকৰ সেই একে কমিউনিটিয়ে পাব ঠিক আছে যে এই কিয় কাৰণে বলি দিলে যে ছয় নম্বৰ ছোৱালী তেওঁলোকৰ ল'ৰা নাই ইতিমধ্যে মাত মৰিছে ছয় নম্বৰ সন্তানটো জন্ম দিয়াৰ পিছত জন্ম দি লগে লগে মাত কৰা নাই কিছুদিনৰ পিছত মৰিলে আইটো দুবছৰ নাই আৰু তিনি বছৰ তেনেকুৱা আছিলে ছয় নম্বৰ ছোৱালীজনী জন্ম দিয়াৰ পিছত তাৰ কিছুদিনৰ পিছত মাত মৰিলে কেলৈ মৰিলেতো আপোনালোকৰ আচলতে নিশ্চয় ব্যাখ্যা আছে আৰু সেই ছয় নম্বৰ ছোৱালী জন্ম দিয়াৰ পিছত আজিৰ যুগত টি গাৰ্ডেন কমিউনিটিৰ এগৰাকী মহিলা কেলৈ মৰিলে তাত কালিয়ে মাৰিলে নেকি যিৰ পৰা আমাৰ দেউতা আমাৰ যুগৰ কথা নালাগে সেই যুগৰ প্ৰাকৃতিক পৰিৱেশ সেই যুগৰ মানুহ বেলেগ আছিল আজিৰ প্ৰাকৃতিক পৰিৱেশ আজিৰ এনভাইৰনমেণ্টকে নহয় গতিকে ছয় নম্বৰ সন্তানটো জন্ম দিয়াৰ পিছত সেই সন্তানটোৰ কাৰণেহে মই মাকজনী মৰিল ঘৰখন অপায় মংগল হৈ থাকিব গ'লে সেইকাৰণে তেওঁলোকে বলি দিয়া বলি দিলোঁ এইটো আজি এমাহৰ ঘটনা ডিষ্ট্ৰিক্ট এইডছ কণ্ট্ৰল ছচাইটিৰ মুৰব্বী ডক্টৰ সুনীতা একে বাইদেউ উপস্থিত সন্মানীয় ৰাইজ সেই গানটো আপোনালোকে সকলোৱে জানে কিন্তু সেই নাওটো কেনেকুৱা নাও আছিলে তাতে কোৱা নাই ডাঙৰ নাও নে সৰু নাও কিন্তু সেই এইডছ আৰু টি ভি পেচেণ্টক যদি আমি একেলগে ধৰা হওঁ তেতিয়াহ'লে আমি ধৰিব লাগিব যে আমি এটা কোনোৱা নাৱৰ আছোঁ যদি আমি সকলোৱে একেলগে মিলি যদি আমি এইডছ আৰু টি ভি ৰোগীক যদি আমি মোকাবিলা নকৰোঁ তেতিয়াহ'লে আমি সকলোৱে একেলগতে ডুবিম এতিয়া কোন মানুহ কেনে